মৰিগাঁওত আৰ্তজনৰ কাষত প্ৰাক্তন স্বাস্থ্যকৰ্মী বিষয়া বুলবুল লস্কৰ বাইদেউ মানে থাকো তেতিয়াহ'লে যিটো বেমাৰৰ কাৰণে এতিয়া গোটেই বিশ্বজুৰি হাহাকাৰ সৃষ্টি হৈছে গতিকে সেইখিনি কথালৈ আপোনালোকে লক্ষ্য ৰাখি সদায় হাত পৰিষ্কাৰকৈ ৰাখিব খোৱা বোৱাটো পৰিষ্কাৰকৈ কৰিব লাগিব খোৱাৰ আগতে চাবোনেৰে ভাত কৰি হাত পাত ধুই প্ৰচেছ কিছুমান আছে এতিয়া মই নেদেখুৱা দেখুৱাই আছে টিভিত পাইছে গতিকে সেইখিনি মানি চলিব আৰু মোৰ সাধ্য অনুসাৰে মই যিখিনি পাইছোঁ আমি দুই মিলি স্বামী স্ত্ৰী দুই মিলি এইখিনি আপোনালোকলৈ আগবঢ়াইছোঁ গ্ৰহণ কৰক। বিগত বানপানীৰ সময়ত মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ বাইদেউৱে 51,000 টকা আগবঢ়াইছিল। লগতে বিশ্বৰ এই জটিল সময়ছোৱাত বুলবুল বাইদেউৰ প্ৰায় 30 ঘৰ BPL ৰেচনত থকা আৰ্তজনৰ ঘৰত লাগতিয়াল খাদ্যবস্তুৰ লগতে চাবোন চাপ আদি সামগ্ৰী ৰাইজৰ মাজত বিতৰণ কৰে। লগতে স্বাস্থ্য সম্পৰ্কে সজাগ ৰাখিবলৈ কৰোণাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি জনাই দিয়ে। বাইদেউৰ এই সহায় মহানুভৱতা মৰিগাঁও জিলা প্ৰশাসনৰ লগতে অসম চৰকাৰ লগতে মৰিগাঁও জিলা সাংবাদিক পৰিষদ লগতে সকলো মৰিগাঁও সচেতন ব্যক্তিয়ে শলাগ জনায়। সংকটৰ সময়ত আপুনি জনসাধাৰণক কি ক'ব? এই সংকটৰ সময়ত মই জনসাধাৰণক এটাই অনুৰোধ কৰোঁ, সকলোজনে পৰিষ্কাৰ পৰিচ্ছন্নতা ৰক্ষা কৰি নিজৰ স্বাস্থ্য ভালে ৰাখে, আনৰো ৰাখে, স্বাস্থ্য নিৰোগী হয়, সেইখিনিকে মই কামনা কৰি আজি কিবা আত্মসকলক মই এমুঠি অন্ন যোগান ধৰিবলৈ আগবাঢ়িছোঁ। মোৰ নাম শ্ৰীমতী বুলবুল লস্কৰ। মই অৱসৰপ্ৰাপ্ত মহিলা স্বাস্থ্যকৰ্মী আছিলোঁ আৰু মই আৰু মোৰ স্বামীৰ সহযোগত আজি এইখিনি আগবঢ়াবলৈ মই সমৰ্থ হৈছোঁ, তাকে ৰাইজৰ ওচৰত মই দিম বুলি আগবাঢ়িছোঁ। আপোনাৰ স্বামীৰ নাম? মোৰ স্বামীৰ নাম শ্ৰী বুলবুল লস্কৰ। মৰিগাঁৱৰ পৰা সাজিদ আহমেদ।